নমস্কাৰ বন্ধু বান্ধৱীসকল, কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰত যি ধৰণে মৰম চেনেহ আশীৰ্বাদ দি আগবঢ়াই নিছে, সেইবাবে আপোনালোক সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নতুনকৈ চাই থকাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো অল কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাব। বন্ধুসকল, আজিৰ অংকটো আপোনালোকে নিশ্চয় দেখিছেই, এটা বিয়োগ অংক 3.87 - 2.59। মন কৰিব এটা কথা, ইয়াৰ 3.87টোৰ ওপৰত আৰু ইফালে 2.59ৰ এই 59টোৰ ওপৰত এটা লাঞ্চ আছে। বা যি কি নহওক, এই অংকটো কেনেকৈ কৰে চাওঁ আহকচোন। বন্ধুসকল, এই ব্ৰেকেটটো যে দিয়া আছে, দিয়াৰ অৰ্থটো কি? 3.87 বাৰ, এইটো আমি কেনেকৈ লিখিছোঁ চাওক, 3 + 0.87 বাৰ। ঠিক তেনেকৈ মাইনাছ 2.59 বাৰটো আমি লিখিছোঁ 2 + 0.59 বাৰ। বুজি পালে? দশমিকটোৰ আগৰখিনিক এটা ভাগ আৰু দশমিকৰ পিছৰখিনিক এটা ভাগ কৰি মাজতে যোগ চিনেৰে ভগাই পেলালোঁ। এতিয়া 3 + 0.87 বাৰটো আমি কেনেকৈ লিখিব পাৰোঁ? 87 / 99। এইটো মনত ৰাখি থ'ব। এই যে বাৰটোৰ মতলব / 99, এইটোৱে হ'ল ট্ৰিকটো। 3 + 0.87 বাৰটোক আমি লিখিলোঁ 3 + 87 / 99 মাইনাছ 2টো আমি লৈ আহিলোঁ, মাইনাছে প্লাছে মাইনাছ হ'ল। 0.59 বাৰটো আমি কেনেকৈ লিখিলোঁ? 59 / 99। বুজি পালে? এতিয়া 3 - 2টো আমি লৈ আহিলোঁ এইখিলে, প্লাছ 87 / 99 মাইনাছ 59 / 99। বুজি পালে অংকটো? এতিয়া আহক চাওঁ, 3ৰ পৰা 2 গ'ল, থাকিল 1, দুইটাৰে বেছ ছেম, 87 - 59, 1 + 28 / 99। বন্ধুসকল, এতিয়া কথাটো মন কৰিব, 3.87 বাৰটো 3 + 0.87 বাৰ লিখিছিলোঁ নে? আকৌ 87 বাৰ মানে কি আছিলে? 87 / 99। বুজি পালে? যদি 3 + 87 / 99টো আমি লিখিব পাৰোঁ 3.87 বাৰ। বুজি পালে? ঠিক তেনেকৈ আমি 1 + 28 / 99টো কেনেকৈ লিখিব পাৰোঁ? নিশ্চয় বুজি পাইছে চাগে আপোনালোকে। চাওক, 1.28 বাৰ। বন্ধুসকল, এইটোৱেই হ'ল আমাৰ উত্তৰ। ধন্যবাদ।